ডাঙৰ বৌ কি বনাইছানো ইমান ধুনীয়া গোন্ধাইছে? সঁচাকে ভাল গোন্ধাইছানে? জাতিলাও বগলী দি বনাইছো, তাতে মাছ দি দিছো। বৌ তোমাৰ হাতত কিন্তু যাদু আছে দেই। কি ভাত বনাবলৈনো মই কিবা যাদু কৰিমনে? নহয় অ, মই সেইটো যাদুৰ কথা কোৱা নাই। মানুহে যে কথা ক'লে কয় বা তোৰ হাতখনত যাদু আছে দেই, বিৰাট ধুনীয়া হৈছে, সেইটো যাদুৰ কথা কৈছো আকৌ। অ' হয় নেকি? তেতিয়াহ'লে কাৰণটো কোৱাচোন, মোৰ হাততনো কিহৰ যাদু দেখিলা? বৌ তুমি বনোৱাবোৰ চবেই খাই ভাল পায়, তুমি যিয়ে নবনোৱা কিয় খাবলৈ ইমান টেষ্টি হয়। বৌ মোকো শিকাই দিবাচোন তোমাৰ দৰে ভাত তৰকাৰী বনাবলৈ। হ'ব হ'ব, কিয় শিকাই নিদিম, মই বনাই থকা চাই থাকিবা কেনেকৈ বনাওঁ, তেতিয়া তুমিও পাৰিবা মোৰ দৰে বনাবলৈ। মই নাথাকিলেতো কেতিয়াবা তুমিয়ে বনাব লাগিব। বৌ সৰু বৌ ভাত তৰকাৰী বনাবলৈ নাজানে নেকি? পাকঘৰত দেখোন সোমোৱাই নেদেখোঁ। জানে জানে, কিয় নাজানিব, তাই নতুন যে, সেইকাৰণে মই তাইক পাকঘৰত সোমাবলৈ দিয়া নাই। ময়ে বনাম, বেচেৰি গাভৰুৱে হৈ আছিল, কেইদিননো হৈছে বিয়া হৈ অহা, এতিয়া পাকঘৰ চম্ভালিব পৰা হোৱা নাই নহয়। বৌ তুমি কিন্তু বহুত ভাল দেই, চবৰে কথা ভাবা। বৌ আপুনি ভাত বনাই থাকক, মই সৰু বৌক চাহ একাপ দি থৈ, বিছনাতে যদি চাহ একাপ নিদিওঁ পিছত মোকেই গালি পাৰি থাকিব। যোৱা যোৱা মালা, তুমি সৰু বৌক চাহ একাপ দি থৈ আহা। সৰু বৌ আপোনাৰ টোপনি আহি আছেনে? উঠক, চাহ একাপ খাই লওক। টেবুলতে থৈ যা, মোৰ টোপনি ধৰি আছে, মোক জগাই নাথাকিবি। বৌ চাহ একাপ থৈ গ'লে ঠাণ্ডা পৰিব, নহ'লে লৈ যা, মই এতিয়া চাহ নাখাওঁ, মোৰ বহুত টোপনি ধৰি আছে। বৌ সকলোৰে ভাত খোৱাৰ সময় হ'ব এতিয়া, আপুনি উঠক, ভাত খোৱা টেবুলত যদি বৰমাই সকলোকে নেদেখে বৰ খং কৰিব। তই বৰ লেকচাৰ দি থাকো দেই, ওলা ৰুমৰ পৰা ওলা, পিছত গালি শুনিব কিন্তু, মোক দুখিব নোৱাৰিব দেই। তই গলি নে ইয়াৰ পৰা? ডাঙৰ বোৱাৰী, বাবা ক'লৈ গ'ল? সি যে খোৱাৰ টেবুলত নাই। মা তেওঁ খাই গৈছে দিয়ক, চিন্তা কৰিব নালাগে, আজি কিবা কাম আছে হেনো, সোনকালে ঘৰৰ পৰা ওলাই গ'ল। অ হয় নেকি, ঠিকেই আছে দিয়া। মালা তই কিয় থিয় হৈ আছ? বহি আকৌ, তই নাখাওঁ নেকি? বৰমা আপোনালোকে খাই লওক, মই পিছত খাম। মালা মায়ে কি কৈছে শুনা নাই নেকি? বহ আকৌ, তই কেতিয়াৰ পৰা মাৰ কথা নুশুনা হ'লি? মালা বহ, আমি খাই থাকিম, তাৰমানে তই থিয় হৈ চাই থাকিবি নেকি? সৰু বোৱাৰী, ডাঙৰ বোৱাৰী, তোমালোক দুইজনীকে কৈছো শুনা, মই নাথাকিলেও যাতে তোমালোকে এনেকৈ মিলা প্ৰীতিৰে থাকা। হ'ব মা। অ এইসোপা দেখোন পইচা পৰি আছে, সৰু দাদাই পেলাই থৈ গ'ল হ'বলা, সৰু বৌক দি দিমগৈ ৰ। দাদাই চাগে পইচাখিনি পেকেটত ভৰাই লয় বুলি ভাবিলে, ইছ দাদাৰ চাগে আজি বৰ অসুবিধা হ'ব দেই। মালা তই মোৰ গণ্ডেজ খুলিলি, এইবোৰ পইচা তই মোৰ গণ্ডেজৰ পৰা চুৰ কৰিছ ন? নহয় বৌ, এই পইচাখিনি মাটিতে পৰি আছিল, মই ঘৰ সাৰিব আহোঁতে পইচাখিনি পালোঁ, মই আপোনাক দিওঁগৈ বুলিহে ওলাইছিলোঁ, চুৰ কৰি ধৰা পৰিলি যে, এতিয়া মিছা কথা ক'বলৈ আহিছ? আচলতে কাম কৰা মানুহবোৰক বিশ্বাসেই কৰিব নালাগে, এইজনীক যে ঘৰৰ মানুহ ঘৰৰ মানুহ বুলি কৈ মূৰত উঠাই ল'লে। ওলা তই এইখন ঘৰৰ পৰা ওলা, আজি পইচাহে চুৰ কৰিছ, কাইলৈতো তই মোৰ গহনাও চুৰ কৰিব পাৰ, দে পইচাখিনি দে। মালাই কান্দি কান্দি ৰুমৰ পৰা ওলাই গ'ল। কি যে হ'ব দেই, ইমানবোৰ পইচা চুৰ কৰিব ওলাইছে, মই সময়ত আহি পালোঁ বুলিহে। বৰমা বৰমা, কি হ'ল মালা, তই কিয় কান্দিছ? বচোন বহ মোৰ ওচৰতে বহ। কি হ'ল মালা কচোন, তই মোক বুজাই ক, তই কিয় কান্দি আছ? তোক কোনোবাই কিবা কৈছে নেকি? বৰমা মই সৰু বহঁতৰ ৰুমটো ঝাৰু মাৰিব গৈছিলোঁ, যাওঁতে ৰুমতে পইচা কেইটামান পৰি আছে, পইচাকেইটা মই বৌক দিওঁহি বুলি বুটলি লওঁতে বৌয়ে গৈ পালে, বৌয়ে মোক চুৰ কৰা বুলি ভাবিছে, মোক এইখন ঘৰৰ পৰা যাবগৈ কৈছে, কৈছে ইয়ালৈ আৰু নাহিবি কাম কৰিবলৈ। তাই তোক তেনেকৈ কৈছে নেকি? ৰ তই চিন্তা নকৰিবি, মই এই কথাটো তাইক সুধি আছোঁ। মালা তই দুখ কৰি নাথাকিবি, আমি জানো নহয় তাই কেনেকুৱা। বৰমা বৌক আপুনি কথাবোৰ নুসুধিব, নহ'লে বৌয়ে মোক গালি পাৰিব, আপোনাক কথা লগাই দিয়া বুলি ভাবিব। মালা তই চিন্তা নকৰিবি, এইটো কথা একো লগোৱা সজোৱা কথা নহয়, ইমান দিনে তই আমাৰ ঘৰত আছ, আমি তোক বহুত বিশ্বাস কৰোঁ, আজি তাই তোক ঘপককৈ চুৰ বুলি ক'লে আমি নামানিম নহয়, এই কথাটো সুধিবই লাগিব মই তাইক, আজি যদি মই তাইক এই কথাটো নুসুধো কেতিয়াবা হয়তো তোক আৰু কিবা ডাঙৰ বদনাম দিব পাৰে। যা তই এতিয়া কান্দি নাথাকিবি। সৰু বোৱাৰী, ডাঙৰ বোৱাৰী, এইফালে আহা, দুইজনী আহা। মা মাতিছিলে নেকি? অ সৰু বোৱাৰী, তুমি কেনেকৈ সাহ কৰিলা মালাক চুৰ বুলি ক'বলৈ? মা মালাই মোৰ ৰুমৰ পৰা এসোপামান পইচা লৈ ওলাই আহিছিল, সেইখিনি সময়ত মই গৈ পালোঁ বুলিহে আপুনি দেখা হোৱা হয় গম পালে হয়। বোৱাৰী তুমি তাইক সুধিছিলানে পইচাখিনি ক'ত পালি বুলি? নাই সোধা মা, মোৰ ৰুমৰ পৰা আনিছে যেতিয়া, মোৰ গণ্ডেজৰ পৰা আনিছে চাগে। বোৱাৰী বিশ্বাস আৰু অন্ধবিশ্বাস দুটা বস্তু, আমি মালাক বহুত বিশ্বাস কৰোঁ, তাই কেতিয়াও আমাৰ ঘৰৰ পৰা একো বস্তু চুৰ কৰিব নোৱাৰে। মালাই তোমাৰ ৰুমটো ঝাৰু মাৰিব যাওঁতে সেই পইচাখিনি তোমাৰ ৰুমত পৰি আছিল, সেই পইচাখিনি মালাই তোমাক দিবলৈ আহোঁতেই তুমি গৈ পালা, তাই তোমাক কথাখিনি ক'ব নাপাওঁতে তুমি তাইক চুৰ কৰা বুলি ক'লা। মা আপুনি মালাক বেছিয়ে বিশ্বাস কৰে, মালাই আচলতে সঁচাকৈ মোৰ পইচাখিনি চুৰ কৰিছিল। তনয়া ৰ'বাচোন, মাৰ মুখে মুখে কথা নক'বা। অ নকওঁ মই কথা, এতিয়া মোতকৈও আপোন হ'ল ঘৰৰ কাম কৰা মানুহজনী। বোৱাৰী মালা এইখন ঘৰৰ কাম কৰা মানুহ নহয়, তাইক মই বহুত সৰুৰে পৰা এইখন ঘৰত ডাঙৰ কৰিছোঁ, তাই এইখন ঘৰৰ সদস্য। বৰমা মই আপোনাক কোৱা নাছিলোনে বৌক কথাবোৰ ক'ব নালাগে, বৌয়ে মোক বহুত বেয়া পাইছে চাগে। মালা মই কথা কৈ আছোঁ, তই মনে মনে থাক। ডাঙৰ বোৱাৰী মালাক যাতে তুমি কোনোদিনাখনেই বেয়া কথা নোকোৱা। বৰমা নাই নাই, ডাঙৰ বৌয়ে মোক কোনোদিনাখনেই বেয়াকৈ একো কোৱা নাই। মা মই জানো নহয় মালা এজনী খুব ভাল ছোৱালী, তাই আমাৰ সৰু ভণ্টিৰ দৰে, যোৱা যোৱা
নিজৰ নিজৰ কামত লাগাগৈ। মালা, তই চিন্তা নকৰিবি, আমি তোক বহুত বিশ্বাস কৰোঁ, আৰু ডাঙৰ দাদা সৰু দাদা দুয়োটাই তোক বহুত বিশ্বাস কৰে। প্ৰণয়া, কি হলো, মুখখন পোলাই বহি আছা যে? একো হোৱা নাই, মোৰনো এইখন ঘৰত কিহৰ মূল্য আছে? কাম কৰা মানুহজনী সমানো মোৰ এইখন ঘৰত মূল্য নাই। অ, কি হৈছে, এনেকুৱা কিয় ভালকে? আজি মালাই মোৰ ৰুমৰ পৰা পইচা চুৰ কৰিছিল, পইচা চুৰ কৰোঁ যে তাই ধৰাত পৰিল, তাকে মই মালা কিবা কিবি কওঁতে মায়ে মোকেই গালি পাৰিলে। প্ৰণয়া, তোমাৰ কিবা ভুল হৈছে নেকি? মালাই কেতিয়াও চুৰ নকৰে, তাই এইখন ঘৰত সৰুৰে পৰা ডাঙৰ হৈছে, আমাৰ জৰু বস্তু ততেই পৰি থাকে, কেতিয়াও তাই কোনোদিনাখন একো বস্তু লগা নাই। সেয়া, তুমিও মোক বিশ্বাস নকৰা, তাই যদি পইচাখিনি চুৰে কৰা নাই তেতিয়াহ'লে মই কেনেকৈ পালো তাইৰ হাতত পইচাবোৰ? ৰবাচোন ৰবা, তাইৰ হাতত পইচাখিনি তুমি কিমান সময়ত পাইছা বাৰু? তুমি ওলাই যোৱা অকণমান পিছতে। উহ ৰাম, ভাগ্য ভাল দিয়া। কি হ'ল নো? আজি ৰাতিপুৱাই মই গড্ৰেজৰ পৰা টকা 10,000 লৈছিলোঁ, শইকীয়া যে শইকীয়াক দিবলগীয়া আছিলে, শইকীয়া ওচৰ পাই চাওঁ যে পেকেটত পইচাখিনি নাই, মই পইচাখিনি ক'ৰবাত হেৰাল বুলি ভাবিছিলোঁ, এতিয়াহে গম পাইছোঁ পইচাখিনি ঘৰতে পৰি ৰ'ল। মইনো কি জিকিলো, সেইটো জানো কিবা ফুটি পোৱা কথা, সকলোৰে ওচৰত মই সৰু হৈ গলো নহয়, তই খুব ভাল পাইছ আকৌ, ওলা তই মোৰ ৰুমত নোসোমাবি। এতিয়া তাই মোক ভাত খাবলৈ মাতিব আহিছে, সকলোৰে আগত তাই জিকিল যে তাই খুব ফুটি পাই আছে মনে মনে। বৰমা, মোৰ কাৰণেই আপোনালোকৰ ঘৰত কাজিয়া হ'ল। কি কি কাজিয়া কৰিলোনো আমি? বৰমা, কালি কথাবোৰৰ কাৰণে বৌয়ে বৰ লাজ পাইছে, এতিয়া মই বৌক ভাত খাবলৈ মাতিব যাওঁতে বৌয়ে মোক ঢেৰ কিবা কিবি কথা শুনাই পঠাইছে। বৰমা বৰমা, মই ইয়াত আৰু নাথাকোঁ, মই যামগৈ বৰমা। তোমালোকে ভাত খাই মোৰ ৰুমলৈ আহিবা। বৰমা, আপোনালোকে আৰু কাজিয়া কৰি নাথাকিব। মালা, তই চিন্তা নকৰিবি, মই তোক এইখন ঘৰত যেনেকৈ সৰুৰ পৰা ডাঙৰ কৰিছোঁ, এতিয়াও মই তোৰ লগত আছোঁ। মা, কি হ'লনো, ভাতকেইটা খাই লৈছোঁ, বৰ টোপনি ধৰিছে, দিনটো ইমান ভাগৰি জিগৰি আহিছোঁ, এতিয়া আকৌ কিহৰনো এইখন মিটিং পাতিলা? দাদা, তই জোখতকৈ অকণমান বেছিয়ে ব্যস্ত হৈ থাকোঁ নেকি? তই মোৰ দৰে দিনে ৰাতিয়ে কষ্ট কৰি চাচোন, তেতিয়াহে গম পাবি, সেইবুলিয়ে তই ঘৰৰ মানুহৰ লগত অলপ সময় কথা পাতিবলৈ তোৰ সময় নাইনে? দে দে, কি কথা জলদি ক, মোৰ বৰ টোপনি ধৰিছে অ। মা, কিয় মাতিছিলা কোৱা? শুন, আজিৰ পৰা মই আৰু মালাই বেলেগে খাম, তহঁতে কোনে কেনেকৈ খাওঁ খাবি। মা, কি কথা কৈছা তুমি, বেলেগ হৈ খোৱা কথা ক'ৰ পৰা আহিলে? তোমাৰ লগত বোৱাৰীহঁতে কাজিয়া লাগিছে নেকি কোৱা মা? নাই নাই, সিহঁতে মোৰ লগত কিয় কাজিয়া লাগিব? তেনেহ'লে বেলেগ হৈ খোৱা কথা ক'ৰ পৰা আহিল মা? এইখন ঘৰৰ মানুহবোৰৰ মনবোৰ ভাল নহয়, সেইকাৰণে মই ভাবিছো আজিৰ পৰা মালাই আৰু মই বেলেগে খাম। মা, মালা এতিয়া ডাঙৰ হৈ আহিছে, লাহে লাহে আমি তাইৰ বিয়াৰ কথা ভাবিব লাগিব, এইখিনি সময়ত তুমি এইবোৰ কি কথা কৈছা? তাইৰ কথা ভাবিবলৈ তহঁতৰ সময় আছে জানো? মা, তুমি এইবোৰ কি কথা কৈছা, মালা আমাৰ ভণ্টিৰ দৰে। একেবাৰে ঘৰখনৰ কাম কৰা মানুহজনীক লৈ সবেই ব্যস্ত হৈ থাকে। প্ৰণয়া, তুমি সেইবোৰ কি কথা কৈছা বুজি পাইছানে? মালা সৰুৰে পৰা আমাৰ ঘৰত ডাঙৰ হৈছে, তাই আমাৰ কাম কৰা ছোৱালী নহয়, তাই আমাৰ ভণ্টি, কথাবোৰ কওঁতে অকণমান ভাবি চিন্তি ক'বা। মা, তেনেকুৱা কথা নাভাবিবা, মই তনয়াক বুজাম। মা, তনয়া কথাবোৰ বুজি পোৱা নাই, সেইকাৰণে তাই তেনেকে আছে, তাইক আমি কথাবোৰ সকলো বুজাই ক'ব লাগিব। তুমি মালা কোন ভালদৰে নাজানা, সেইকাৰণে তুমি মালাক তেনেকৈ কৈছা। কিয় নাজানো, মালা এইখন ঘৰৰ কাম কৰা মানুহ, তোমালোকে তাইক নিজৰ বুলি ভাবিছা। নহয় তনয়া, সেয়া তোমাৰ ভুল হৈছে, আমি সৰু হৈ থাকোঁতে আমাৰ এটা ডাঙৰ বিপদ হৈছিল। কি বিপদ হৈছিল? আমাৰ ঘৰটো জুই লাগিছিল, মা দেউতা ফুৰিবলৈ গৈছিল, দাদা আৰু মোক তালা মাৰি ঘৰত থৈ গৈছিল, তেনেকুৱাতে নাজানো ক'ৰ পৰা কেনেকৈ গোটেই ঘৰটো জুইয়ে আৱৰি ধৰিলে, সেই সময়ত আমাৰ ঘৰৰ ওচৰতে মালাহঁতৰ ঘৰটো আছিলে, মালাৰ মাক দেউতাকে দেখা পাই আমি চিঞৰি থকা শুনি মালাৰ মাক দেউতাকে আমাক বচালে, আমি বাচিলো ঠিকেই, কিন্তু মালাৰ মাক দেউতাক বাচিব নোৱাৰিলে, তেওঁলোক ৰুমৰ পৰা ওলাব খোজোতেই তেওঁলোকৰ মূৰত আহি জুই টুকুৰাবোৰ পৰিল, তেতিয়া আমাৰ কাঠৰ বেবেদাম দিয়া ঘৰ আছিল, ওপৰ গোটেই চিলিংখন ভাঙি মালাৰ মাক দেউতাকৰ মূৰৰ ওপৰতে পৰিল,
আমি যেনে তেনেহে বাঁচিছোঁ। তেতিয়া মালা বহুত সৰু হৈ আছিল। মালাৰ মাক দেউতাক মৃত্যু হোৱাৰ পিছত আমাৰ মা দেউতাই মালাক আমাৰ লগতেই ৰাখিলে। মালা আমাৰ ঘৰৰ কোনো কাম কৰা ছোৱালী নহয়, তাই আমাৰ নিজৰ ভণ্টিৰ দৰে। তুমি তাইক চোৰ বুলি কয় কিন্তু বহুত ডাঙৰ ভুল কৰিছা। মাক দেউতাকৰ মৰম নোপোৱাকৈ আমাৰ লগতেই ডাঙৰ দীঘল হৈছে। তাকো তাইৰ মাক দেউতাকে কোনো স্বাৰ্থ নোহোৱাকৈ আমাক বচাবলৈ গৈছিল। কাৰণ আমি তাইক নিজৰ ভণ্টিৰ দৰে ভাবোঁ। এইবোৰ কথা কব লগা কথা বুলি আমি নাভাবোৱে, কাৰণ তাইক আমি নিজৰ ভণ্টিৰ দৰে সৰুৰ পৰাই ডাঙৰ কৰিছো। হ'ব মালা, আজিৰ পৰা আমি সকলোৱে মিলা প্ৰীতিৰে থাকিম।